Pago police, ayah pago. Cinema দেখছ না? Cinema নহয়, এইটো ভিডিও এটা বনাই আছো। ক'ত যায়? পুলিচ আছে কিন্তু ৰাস্তাত। রেকর্ডিং হৈ আছে। Okay guys, hi hello namaskar and welcome back to my YouTube channel. আই যা। Okay guys, hi hello namaskar and welcome back to my YouTube channel. Okay guys, hi hello namaskar and welcome back to my YouTube channel. বহুত দিন ভিডিও বনাব পৰা নাই, গমে পাইছে লকডাউন হৈ আছে, ভাল ভিডিও বনাব পৰা নাই, ঘৰৰ পৰা ওলাব পৰা নাই, এক সপ্তাহ ঘৰতে আছো আৰু আজি ব্লগ ষ্টাৰ্ট একদম সিম্পল ব্লগ হ'ব আগতে কৈ দিছো আৰু ব্লগটো ষ্টাৰ্ট হোৱাৰ আগতে এইটো দেখা পাইছে কানত এইটো আনবক্সিং আগতে চাই লওঁ। এইটো আনবক্সিং কৰোঁ, এইটোৱে হয় ওয়্যাৰলেছ ফ্ৰীডম ডিঅ'পডছ M40 এটা এইটো মই অলৰেডি এবাৰ আনবক্সিং কৰিছো তথাপি এটা ক্যামেৰা কাৰণে এবাৰ আনবক্সিং কৰি দিও প্লাষ্টিক থাকে আৰু পৰা দাইটো মই খুলি দিছো এইটো হ'ল আনবক্সিং এইটো এটা কাৰ্ড আহে এই কাৰ্ডটো আপোনালোকে এইটো ওয়াৰেন্টি কাৰ্ড হয় আৰু এইটোৱে হ'ল আমাৰ মেইন মিভিৰ ডিঅ'পড আৰু এইটো দেখা পাইছে আপোনালোকে কেপচুল বহুত ধুনীয়া ডিজাইনত বনোৱা হৈছে অন হৈ গ'ল এটা উলোৱাৰ লগে লগে এইটো ডাইৰেক্ট অন হৈ যাব ডাইৰেক্ট কানেক্ট হৈ যাব কেপচুলৰ পিছফালে এটা চাৰ্জ দিয়া সিস্টেম আছে এই কেপচুলটো এনেকৈ আপোনালোকে এটা চাৰ্জত লগাই দিলে এইটো এটা লগাই দিয়াৰ পিছত এটা চাৰ্জ হৈ থাকিব এই এয়াৰবাডছ কিটা এটা লগাই থোৱাৰ লগে লগে এটা চাৰ্জিং লৈ থাকিব আপোনালোকে দেখা পাইছে আপোনালোকে চাৰ্জিং লৈ আছে এই বক্সটোত আছে এটা এইটো এক্সট্ৰা এনেকুৱা দিয়া আছে লাভাৰটো দিয়া আছে এক্সট্ৰা আৰু এইটো চাৰ্জ দিব কানত ভৰাই দিছো আৰু এইটো চলোৱা একদম ইজি জাস্ট এটা আছে আপোনালোকে দেখা পাইছে এইটো এনেকৈ টাচ কৰি দিলে হ'ল ফোন চোন যদি আহি ৰিচিভ হৈ যাব ডাবল টাচ কৰিলে গানা চেঞ্জ হৈ যায় আৰু কিবা কিবি ফেচিলিটি আছে বহুত ফোন কাটা টাইমতো টাচ কৰি দিলে হ'ল ফোন কাটি যাব আৰু এইটো এতিয়া মই অলপমান জোকাৰি চাওঁ পৰে নে নপৰে পৰা নাই আৰু এতিয়া মই ইউজ কৰি আছোঁ এই ৰিয়েলমিৰ এই বস্তুটো ইউজ কৰি আছোঁ এই বস্তুটো এনেকৈ ইয়াতে এনেকৈ লগাই দিলে অফ হৈ যায় এইটো এনেকৈ ওলাই দিলে অন হৈ যায় বহুত বঢ়িয়া চিষ্টেম এইটো হেডফোনটো মোক ৰিয়েলমি পঠাইছিলে চাইনা আৰু ইণ্ডিয়াৰ কাজিয়া লগাৰ আগতে তাৰপিছত মই আনবক্সিংটো ভিডিঅ' বনাই কিনে মই দিয়া নাই আৰু মানে গালি খাম বুলি ভিডিঅ'টো দিয়া নাছিলোঁ ৰিয়েলমিৰ হেডফোন আৰু এদিনাখন মই জবিৰ এইডাল অৰ্ডাৰ দিছিলোঁ আগৰ জবিৰডাল আপোনালোকে ভাঙিছে দেখা পাইছিলে এইটো আনবক্সিং কৰিছিলোঁ আনবক্সিংটো মই দেখুওৱা নাছিলোঁ আপোনালোকে ओके आई कन्टेक्ट मिलाई लो ओके आपलोके এইকেইদিন নিশ্চয় শুনা পাই আছে অংকচাৰৰ কথা ৰিসেন্টলি যি ঘটনা হৈছে যিসকলে গম পাইছে আৰু যিসকলে গম পোৱা নাই আপোনালোকে গম নোপোৱাটো মই ভাল ভাবোঁ আৰু যিসকল আমাৰ নেক্সট লেভেল ফেমিলিত ফিমেল ভিউৱাৰ্ছ যিসকল আছে তেওঁলোকক মই এটা কথা ক'ব বিচাৰোঁ যে এই এনেকুৱা ধৰণৰ দুষ্ট চক্ৰৰ পৰা সদায় বাচি থাকিব আৰু মই এটা বস্তু চাইছোঁ এইটো আমাৰ প্ৰথমবাৰ নহয় অসমত ইয়াৰ আগতো বহুতবাৰ হৈছে আৰু যিবোৰে মানে এনেকুৱা ধৰণৰ ভুল কাম কৰে তেওঁলোক একদম মানে আনপঢ় গাঁৱৰ এনেকুৱা টাইপ নহয় মানে পঢ়া শুনা মানে গুণী জ্ঞানী মানুহবিলাকে এইবিলাক ভুল বেছি কৰে ওপৰত বেছি কথা নকওঁ খালি এটা কথা ক'ম ফিমেলসকলক স্পেচিয়েলি যে এনেকুৱা দুষ্ট চক্ৰৰ পৰা সদায় বাচি থাকিব কাৰণ অকল গণিতৰ অংকৰ মাষ্টৰ বুলি নহয় আমাৰ সমাজত এনেকুৱা ধৰণৰ মানুহ আৰু বহুত বেছি আছে আপোনালোকৰ নিজৰ সেফটি সদায় নিজৰ হাতত সদায় নিজে সেভ হৈ থাকিব আৰু এইপিনে দেখা পাইছে মিভিৰ এইটো হেডফোনটো মাথা ঘূৰাই যাব তাতে এবাৰ দেখালোঁ আৰু একবাৰ দেখাই আছোঁ আপোনালোকক নপৰে কিন্তু এটা বস্তু এই মিভিৰ এনেকুৱা ধৰণৰ হেডফোন কোনে ইউজ কৰি পাইছে আগতে মোক কমেণ্ট কৰি জনাব আৰু ইয়াতে যোনটো এই হেডফোনটো এটা মই প্ৰব্লেম পাইছোঁ মই হেডফোনটো কেতিয়াবা আহিছে মই ইউজ কৰি কিনে এতিয়া মই আপোনালোকক ৰিভিউ দি আছোঁ হেডফোনটোৰ এটা প্ৰব্লেম আছে যে যেতিয়া ফোনত কথা পাতিব শুনা কমকৈ পায় মানে অলপ হাল্লাত মানে শুনা কমকৈ পায় বাকী চাউণ্ড ওকে দেখা পাইছে আৰু এইফালে আপোনালোকে দেখা পাইছে এটা প্ৰেমগুটি হয়নে এইটো খালমইনা হয় কিবা হয় এইটো নতুনকৈ বস্তু এটা ওলাল সপ্তাহ পূৰা সেই লাষ্ট যোৱা ৰবিবাৰে ষ্টাৰ্ট দিছিলোঁ আজিলৈকে বাইক ষ্টাৰ্ট দিয়া নাই কাৰণে এতিয়া বাইকটো ষ্টাৰ্ট কৰোঁ আৰু অলপমান মটৰ ব্লগ কৰিম এইখিনিতে কৰিম আমাৰ গলি ৰাস্তাতে ছানডে ষ্টাৰ্ট কৰিছিলোঁ আৰু ছানডেৰ পিছত আজি ষ্টাৰ্ট কৰিছোঁ অলপমান চলাই দিওঁ নহ'লে বন্ধ হৈ যাব বন্ধ হ'লে আৰু ষ্টাৰ্ট নহ'ব কাৰণ বেটেৰী ডাউন হোৱাৰ চান্স আছে আৰু মই ক'তো নাযাওঁ ৰাইজ আপোনালোকে নাভাবিব যে লকডাউন বুলি ঘূৰি আছোঁ জাষ্ট মই বাইকখন আজি এক সপ্তাহ লাষ্ট ছানডে যি চলাইছিলোঁ তাৰপিছত আৰু একদম চলোৱাই নাই বাইকখন সেইকাৰণে মই ভাবিলোঁ যে অলপমান বাইকখন
এইখিনিতে ৰাইজ আৰু এটা কথা মই বুজি পোৱা নাই মানে যে কৰোণাটো বেমাৰৰ একো মেডিচিন ওলোৱা নাই ঠিক আছে আৰু আজিৰ ডেটত কমচে কম আমাৰ অসমত মানে 11,000তকৈও বেছি মানুহ কৰোণাত আক্ৰান্ত হৈছে আৰু কৰোণাত ইমান মানুহ আক্ৰান্ত হৈছে আৰু ভালো পাই আছে আকৌ নিজে নিজে মেডিচিন নোহোৱাকৈ কমচে কম 7,000ৰ ওচৰা-ওচৰি মানুহ মানে ভালো পালে নিজে নিজে কেনেকৈ ভাল পাই আছে অলপ মানে আচৰিত আৰু বস্তু গাখীৰ অলপ লৈ যাওঁ অহ' মানি বেগে আনিব পাহৰি গ'লোঁ তেৰিকা গাখীৰ লাগিছিল মানে মানি বেগ আনিব পাহৰি গ'লোঁ আকৌ লৈ আহোঁ অ'কে মানি বেগ লৈ ল'লোঁ এতিয়া আকৌ যাওঁ গাখীৰ ল'বৰ কাৰণে গাখীৰ লৈ এই কৰোণা হৈছে ৰাস্তাতকৈ ঘূৰি আছা এনে ধেমালি কৰিছোঁ চিনাকিয়ে হয় পুলিচ পুলিচ ভাগো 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 পুলিচ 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 আৰু আজি চাগে ৰাইজ চাউণ্ড কোৱালিটিটো নিশ্চয় ভাল পাইছে মানে লাষ্ট ভিডিঅ'ত চাউণ্ড কোৱালিটিটো বেয়া পাইছিলে মানে মাইকটো লাগে বহুতে কৈছিলে যে উইদাউট মাইক চাউণ্ড কোৱালিটিটো ভাল কিন্তু উইদাউট মাইক যেতিয়া মই বাইকখন জোৰত চলাম তেতিয়া চাউণ্ড কোৱালিটিটো ভাল নাহিব কিন্তু মাইকত যিমান জোৰত বাইক চলালেও চাউণ্ড কোৱালিটিটো ভাল আহিব দাদা 50 টকাৰ দিয়কচোন পোৱাৰ কাৰণে ধন্যবাদ এতিয়া মোৰ বাইকত তেল আছে নে নাই এইটো অলপমান চাই লওঁ অলপ ডাউট লাগি আছে মানে বহুত দিন তেলো ভৰোৱা নাই বাইকত আছে চলি যাব আছে অলপমান কি কয় গাখীৰৰ এলাও কৰাৰ কাৰণে ধন্যবাদ চৰকাৰ যে গাখীৰখিনি আছে কাৰণ নহ'লে গৰুৰ গাখীৰ যাব ক'ত গৰুটো ডেইলি গাখীৰ দি থাকিব গাখীৰখিনি যদি মানুহ নিকিনে ইমান গাখীৰ যাব ক'ত পেলাই দিব লাগিব সেইকাৰণে গাখীৰখিনি যে এলাও কৰিছে ধন্যবাদ আৰু আপোনালোকক এতিয়া মই অলপমান আমাৰ টিভি টাৱাৰ দেখাই দিওঁ ওলাই আহিছোঁ যদি অলপমান টিভি টাৱাৰটো দেখাই দিওঁ সদায় কৈ থাকোঁ টিভি টাৱাৰ আজি মোৰ গোপ্ৰৰ বাবে আজি অলপমান টিভি টাৱাৰটো আপোনালোকে চাই লওক আৰু ৰাইজ প্লিজ বেছি নাই 200K হ'বলৈ প্লিজ আপোনালোকে যেন ছাবস্ক্ৰাইব কৰি দিয়ে যোনে যোনে নতুন চাই আছে আৰু পুৰণা বুলিও আমাৰ পুৰণা নেক্সট লেভেল ফেমিলিৰ সকলোৱে যেন অলপমান 200K হোৱাত যেন অলপমান হেল্প কৰে ৰাইজ বেছি নাই আৰু অলপমান আছে আপোনালোকে ইনষ্টাগ্ৰামত মেছেজ দিব ইনষ্টাগ্ৰামত মই যিমান পাৰোঁ চবৰে মেছেজ চাবলৈ ট্ৰাই কৰোঁ আৰু কাৰোবাৰ কিবা প্ৰব্লেম থাকিলে কাৰোবাৰ কিবা সুধিব লগা থাকিলে ইনষ্টাগ্ৰামত সুধিব মই ধুনীয়াকৈ ইনষ্টাগ্ৰামত ৰিপ্লাইও দিওঁ ৰাইজ এইটোৱে আমাৰ টিভি টাৱাৰ সদায় আপোনালোকক কৈ থাকোঁ টিভি টাৱাৰ আহোঁ এইটোৱে আমাৰ টিভি টাৱাৰ চাই লওক একদম ধুনীয়া একদম মিনি শ্বিলং টাইপ বস্তুটো হৈ আছে কৰোণা পেচেণ্ট ল'ব আহিছে নেকি কৰোণা পেচেণ্ট ল'ব আহিছে মাই গড কি ভাই 10 रुपये चाहिए क्यों तुम्हारा घर किधर है हाँ कहाँ पे तुम्हारा पापा है कि नहीं नहीं है मम्मी है तुमको कौन भेजा इधर में खुद ही है कोरोना जो हो रहा है तुमको पता है कि नहीं पता है तुम मास्क क्यों नहीं लगाया नहीं दिया मास्क ना तुम्हारा नाम क्या है हाँ रघबीर लो जब घर में जा सुनो मास्क लगाना भाई हाँ साफ राइस की बोली को हमारे भागो पुलिस आया भागो করোনা হয়েছে আমার এতে থাকবো লাগবো একু করবো না লাগে ভিডিওটো থাকলে লাইক করব সাবস্ক্রাইব করব কমেন্ট করে কিনে জানাবে দিলেন টাটা বাই বাই সো গাইস আজি ভিডিওটো ইয়াতে শেষ কৰোঁ যদি ভিডিওটো চাই ভাল পালে লাইক কৰিব যদি নতুন সাবস্ক্ৰাইব কৰিব একদম সিম্পল আজি ব্লগটো বনালো আৰু গোপ্ৰটি এণ্ডিং কৰি আছো আৰু এইফালে ধন্যবাদ কৈ দিয়া কিবা ধন্যবাদে শুই আছিল মই ভিডিওটো এণ্ডিং কৰিবৰ কাৰণে ইয়াক লৈ আহিছোঁ আৰু ইয়াক অলপমান শ্ল' মোশ্যনত আপোনালোকে যোনটো শ্বৰ্ট চালে অলপমান শ্ল' মোশ্যনত দৌৰিব দিলোঁ কৈ দিয়া কিবা এটা কৈ দিয়া 200K লাগে কৈ দিয়া জলদি 200K
কৰি দিয়ক ভাতবিকা দাক বঢ়িয়া আৰু একপাক মাৰি হৈ ফালে কিবা কণ্টেণ্ট পাব পাৰোঁ লকডাউন কি কৰিব ৰাইজ পাগল হৈ গৈছোঁ কিন্তু উপায় নাই লকডাউন পুৰা ষ্টাইল